সন্ধে সরে উদিতি দেবতার অভিভূত হই দেব পুরন্দর মধু গর্বে গর্বিত হই গুরু বৃহস্পতি অপমান করিল রাজসভার মাজত সেই অপমানৰ ফলাকে আমি ভোগ কৰিব লগা হোৱা নাই জানো দেৱগণ সেনাপতি তাৰ বাবে কোনো চিন্তা নকৰিব ঠাকুৰে দেৱীলৈ কিবা নহয় দেৱগণ হাজাৰ হাজাৰ বছৰ যুদ্ধ কৰিলো এটা নবৰতে বাৰিষাৰ বৃষ্টিপাতৰ দৰে ফুলি পৰিল দেৱগণ অনুভৱ দেৱগণ বিফল সকলো মূল্যত নহল ডাঙৰ থেকে দৰমে পৰা ভাবিছো মনত আছো আৰু নকৰো যুদ্ধ হে দানৱৰ লগত মই তাকেই কওঁ দেৱগণ নকৰো আৰু যুদ্ধ হে দানৱৰ লগত কাৰণ দেৱৰ বজাৰ প্ৰতি আছে দানৱসকল আৰু দেৱমণ্ডলী অসম ভক যুক্তিৰে পোৱাদি দেৱসমাজৰ ভক আৰু অযোগ্য বুলি দিয়ে পৰিচয় এই দেৱসমাজৰ ক্ষমা কৰিবা বায়ু আৰু বৰুণীত মোৰ হলে বিপৰীত মন দেৱ সেনাপতি মই কাৰ্তিক ছায়াকো শুভ নিদি মই দুৰ্বল বনাম অকলেই কৰিম যুদ্ধ এই দানৱৰ সঙ্গে ৰক্ষা কৰিম মই দেৱতাৰ গৌৰৱ ঐক্য সেনাপতি কৰিল প্ৰয়োগ শতবাৰ প্ৰশংসিত তোমাৰ দেৱতাৰ শৰীৰত এক বিন্দু তেজ থকা পৰ্যন্ত নিদিন পৰৰ হাততেই অমৰাৱতীপুৰ কৰ্তব্য
পিছপৰা নহয় স্বৰ্গত বিশেষত এই অমৰ দেৱতা মণ্ডলী গতিকে দেৱগণ দেৱৰাজ ব'লা নিজ কৰ্তব্য হেতু অগ্ৰসৰ